নমস্কার, প্ৰথম খবৰৰ ৰামধেনু অনুষ্ঠানৰ ফাকুৱাৰ আজিৰ এই বিশেষ দিনটোত আপোনালোকক স্বাগতম। আজি ৰামধেনুৰ ষ্টুডিঅ'ত আছে আমাৰ সকলোৰে মৰমৰ এগৰাকী কবি সাহিত্যিক, এগৰাকী ঘোষিকা আৰু বহু সামাজিক কৰ্মত লিপ্ত হৈ থকা বন্তিৰীমা ফুকন শইকীয়া বাইদেউ। পোনে পোনে আমি তেখেতৰ সৈতে চিনাকি হওঁ আৰু তেখেতৰ নজনা বহু কথা আপোনালোকৰ সৈতে উন্মেষ কৰিবৰ বাবে কথা পাতোঁ। আহকচোন বাইদেউ, আপোনাক ৰামধেনু অনুষ্ঠানত স্বাগতম। হয়, নমস্কাৰ বাইদেউ। যিবিলাক খুব ধুনীয়া লাগিছে। হয় হয়, বহুত বহুত ধন্যবাদ। হয় বাইদেউ, যিহেতু আজি ফাকুৱাৰ দিন, ফাকুৱা বুলিলে শৈশৱৰ কোনবোৰ স্মৃতিয়ে আপোনাক দিলা দি যায়? হয় হয়, ফাকুৱা বুলি ক'লে আচলতে মই গাঁৱত ডাঙৰ হোৱা ছোৱালী, গতিকে গাঁৱৰ আমি এই সৰু একেবাৰে সৰু হৈ থাকোঁতে, আমি সৰু মানে ধৰা 5-6 এনেকুৱাত পঢ়ি থাকোঁতে, ফাকুৱা বুলি ক'লে আমি এটাই বুজিছিলোঁ যে ৰাস্তাই যিবিলাক মানুহ যায়, মানুহবিলাকক আমি এডাল মানে লাঠি টাইপৰ নঙলা বুলি কয়, নঙলা লৈ পিনি আমি আগুচি ধৰোঁ, আগুচি ধৰি আমি পইচা খোজোঁ, সেই পইচাই আমি কিবাকিবি খাওঁ আৰু, মানে সেইটোৱে আনন্দ। আমি ফাকুৱা বুলি আচলতে আমি যিহেতু আজিকালি যিটো ফাকুৱা উৎসৱ আমি নগৰত দেখিছোঁ, চহৰত দেখিছোঁ, ৰঙৰ উৎসৱ, আচলতে আমি যিহেতু ডাঙৰ হৈছোঁ গাঁৱত, গতিকে আমি ৰং এনেকুৱা এইবিলাক আমি তেনেকৈ নাছিলে। আমি নীল, তাৰপিছত আমাৰ বোকা, এইবিলাকেই আমি খেলি ডাঙৰ হোৱা। ফাকুৱা বুলি ক'লে সেইটোহে বুজি পাওঁ এতিয়া প্ৰাকৃতিকভাৱে তৈয়াৰ কৰা। হয় হয়, আমাৰ বহমথুৰি যিবিলাক হেৰি আছে, ৰং আছে, সেইবিলাক লৈহে আমি ফাকুৱা খেলিছিলোঁ। আৰু এতিয়া আমি চহৰত দেখিছোঁ খুব সুন্দৰকৈ ফাকুৱা অনুষ্ঠান মানে পাতে, সকলোৱে খেলে, আমিও খেলোঁ। তথাপিতো ফাকুৱা অনুষ্ঠানটো মই ইমান বেছি জড়িত নাথাকোঁ ফাকুৱাত, মানে যিহেতু আমি সৰুতে পোৱাই নাই, এতিয়া আমি নিয়ম মাফিক যিটো কৰিব লাগে তেনেকুৱা ধৰণেহে উৎসৱ। এতিয়া নৱপ্ৰজন্মৰ তৰুণ তৰুণীসকলক দেখা যায় যে ৰঙৰ উৎসৱ ফাকুৱাত তেওঁলোক অলপ উশৃংখল হৈ পৰে, আপোনাৰ চকুত পৰেনে? হয় হয়, পৰে, তেনেকুৱা বহুত পৰে। কাৰণে আচলতে ফাকুৱাৰ পৰা মই বিশেষকৈ আঁতৰি থাকোঁ, কাৰণে মোৰ দুটা ল'ৰা ছোৱালী, ছোৱালী এজনী ল'ৰা এটা, সিহঁতেও মানে ফাকুৱা উৎসৱটো এনেদৰে মানে আজি যি উশৃংখলতাৰ মানে বিৰাজ কৰিছে আজি ফাকুৱাৰ সময়ত, তেনেকুৱা ধৰণে সিহঁতেও মানে ইমান সেইবিলাকত লিপ্ত নাথাকে। মানে মই যিটো অনুকৰণ কৰোঁ তেনেকৈ আমি ঘৰতে ফুট লওঁ আৰু আমি ভগৱানক দিওঁ, সেই তেনেকৈ আমি ফাকুৱা উৎসৱটো পালন কৰোঁ। হয়, আপুনি গাঁৱৰ কথা ক'লে, আপোনাৰ গাঁৱৰ বিষয়ে অকণমান জানো? গাঁৱৰ বিষয়ে মানে মোৰ গাঁও মানে মই শিৱসাগৰৰ বকতাৰ ছোৱালী, গতিকে গাঁও বুলি ক'লে আমাৰ খুব সেউজীয়া পথাৰ, ধাননি, তাৰপিছত ৰোৱাৰ মাজত আমি ডাঙৰ দীঘল হোৱা, আমি খেতি বাতি এইবিলাকৰ মাজত ডাঙৰ হোৱা, গাঁও বুলি ক'লে আমি সেইটোহে বুজি পাওঁ। এতিয়া চহৰলৈ অহাৰ পাছত আমাৰ ল'ৰা ছোৱালী যেতিয়া গাঁও চাবলৈ যাওঁ বুলি কয়, তেতিয়া সিহঁতি গাঁৱত কি পায় নাজানো, কিন্তু আমি গাঁও বুলি ক'লে সেইখিনিয়ে বুজি পাওঁ। খুব আনন্দৰ চবে সমিলমিলে আমি থাকোঁ, ইজনে সিজনৰ আমাৰ কোনো মানে ভেদভাৱ নাথাকে, আমি একেলগে সকলো আমাৰ যিবিলাক সমনীয়া আছিলে একেলগে আনন্দ কৰি ডাঙৰ হৈছিলোঁ। আমি কোনো হাই কাজিয়াক এইবিলাক বা বেয়া কোনো কামতেই লিপ্ত হোৱা নাছিলোঁ। গাঁও বুলি ক'লে সঁচাকৈ খুব ভাল লাগে, এতিয়াও গাঁও বুলি ক'লে মোক হাত বাউলি মাতে। শৈশৱৰ কোনবোৰ স্মৃতিয়ে আপোনাক বেছি আমনি কৰে? শৈশৱৰ কোনবোৰ স্মৃতিয়ে মানে যিহেতু গাঁৱত ডাঙৰ হোৱা ছোৱালী, আমি গাঁৱৰ কথাই ক'ব লাগিব। শৈশৱৰ আমি যেতিয়া পথাৰলৈ যাওঁ, পথাৰত আমাৰ যেতিয়া হালোৱাবিলাকে হাল কোৰ মাৰে তেতিয়া মাছ ওলায়, মাছ ধৰোঁ। তাৰপিছত ধাননিৰ দিনত মাহঁতৰ পাছে পাছে আমি ধাননি লৈ যাওঁ। তাৰপিছত লেচেৰি বুটলা বুলি কয়, আজিকালি হয়তো বহুতে বুজি নাপাব, লেচেৰি বুটলো আমি মাহঁতৰ ধান দাই যায় পাছে পাছে আমি লেচেৰি বুটলোঁ, সেইবিলাকে বহুত আমনি কৰে। এতিয়া মই সেইবিলাকক লৈ কেতিয়াবা বহুত কবিতা লিখিছোঁ, মই আঘোণক লৈ লিখোঁ, তাৰপিছত শাওনৰ পথাৰক লৈ লিখোঁ, সেই তেনেকৈ মানে সেইবোৰ স্মৃতি আমনি কৰে, কাৰণে আচলতে অনুভৱবোৰ আমি কবিতাৰে প্ৰকাশ কৰিবলৈ চেষ্টা কৰোঁ। আপুনি কবিতাৰ কথা যিহেতু ক'লে, মই আহিলেই হয় এই প্ৰসংগলৈ, কবিতা বুলি কোৱাৰ লগে লগে আপোনাৰ পৰা আমাৰ দৰ্শকসকলে নিশ্চয় এটা কবিতা শুনিবলৈ ভাল। এই মুহূৰ্তত যিহেতু ফাকুৱা চলি আছে, গতিকে ফাগুন শেষ হওঁ হওঁ অৱস্থা, গতিকে অকণমান প্ৰেমৰ কবিতা এটাকে মই কৈ দিওঁ। মোৰ বুকুত বৈ আছিল এখন বিষাদৰ নদী, তোমাৰ চকুত দেখা পালোঁ প্ৰেম প্ৰেম লগা এডৰা সৰিয়হৰ খেতি, শুকান তোমাৰ উত আৰু ৰুক্ষ চুলি, সকলোতে তোমাক ভাল লাগিছে আজি, মই নেহাওঁ বুলিও হাঁহিলোঁ, নেচাওঁ বুলিও বাৰে বাৰে তোমাৰ চকুলৈ চাওঁ, তুমি অনুভৱ কৰিব পাৰানে তোমাক মই কিমান ভাল পাওঁ। খুব সুন্দৰ, ফাগুনৰ শৰীৰটো যেন আমাক ধৰা দিছে, সু শৰীৰে খুব ভাল লাগিছে।
বাইদেউ আপোনাক দেখি বহাগ বহাগ গোন্ধাইছে। হয় হয়, বহাগৰ যিটো সম্ভাৱনা আমি দেখি আছোঁ এতিয়া আকাশে বতাহে চাৰিওদিশে, আপোনাক দেখি সঁচাকৈ বহাগ বহাগ গোন্ধাইছে। আপোনাৰ বহাগ বুলিলে আপোনাৰ কেনে অনুভৱ হয়? বহাগ বুলি যেতিয়া ক'লাই, বহাগ বুলি ক'লে এতিয়া আমাৰো মন একেবাৰে থৌকি বাথৌ লাগে। সন্মুখত বহাগ বিহু আহিছে, বহাগ বিহুৰ লগে লগে আমি আমাৰ বৃহত্তৰ কাহিলীপাৰাত আমি এখন খুব ডাঙৰকৈ ধুমধামেৰে বিহু পাতোঁ। এইবাৰ 44তম বিহু হ'ব। সেইখন বিহুৰ মই 4 বছৰৰ কাৰণে কালচাৰেল ছেক্ৰেটেৰী হৈ আছোঁ। গতিকে বিহু বুলি ক'লে খুবেই ভাল লাগে। আচলতে আমাৰ যি আমাৰ বিহুৰ মানে 14, 14, 13 তাৰিখে বিহু হয়, তাতকৈ আমাৰ যি বিহু ফাংচন হয় সেইকেইদিন আমি বহুত ফূৰ্তি কৰোঁ। সুধু দিল্লীত মোৰ ছোৱালী থাকে, ছোৱালীও ঢপলি আহে সেইখন বিহুৰ কাৰণে, এইবাৰো আহিব। গতিকে বহাগ বুলি ক'লে মানে আনন্দ, তাৰপাছত মানে ফূৰ্তি, এইবিলাকেই আৰু খুব ফূৰ্তি লাগে মানে বহাগ বুলি ক'লে। বহাগ বুলি ক'লে এতিয়া এই মুহূৰ্তত মই অকণমান গানেই গুণগুণাই দিবলৈ মন গৈছে। নিশ্চয়, দৰ্শকসকলে খুবেই ভাল পায় গান। এই ওলাই দেখিলোঁ জুৰিয়া শালি কি ঐ ধূলিতে মাৰিলে ঘূলি, বিহু মাৰিবলৈ ঢপলিয়াই আহিলোঁ ঐ মোৰে ধনক লগে পাম বুলি, এই সৰু সূতা ল'বলৈ নতুনে তাইছে ৰে কি, নতুনে তাইছে ৰে কি, মৰমৰ মাকো আৰু ফুলে ভৰা চানে কি, দুপৰীয়া নিজানত পাছফালৰ চোতালত, পাছফালৰ চোতালত গামোচা বৈ আছিলোঁ বহিনো তাঁতৰ পাতত, সেইখনি গামোচা গুটি নুফুলে বচা, গুটি নুফুলে বচা, চেনাইকে দিবলৈ নিলিখিলে কপালত। খুব সুন্দৰ। যিহেতু বিহুৰ গীতবোৰত প্ৰেমৰ কথাই থাকে, আপোনাক যদি সুধো আপুনি প্ৰেমত পৰিছিলেনে? প্ৰেমত নিশ্চয় পৰিছোঁ, প্ৰেম নহ'লেতো একোৱে নাই, প্ৰেমতটো পৰিবই লাগিব, প্ৰেম নহ'লে একো সৃষ্টিয়ে নহয়। আপোনাৰ সৃষ্টিৰ আধাৰ প্ৰেম? হয় হয়, সৃষ্টিৰ আধাৰত প্ৰেম। হয়, আপোনাৰ প্ৰথম প্ৰেম? মোৰ প্ৰথম প্ৰেম বুলি ক'বলৈ হ'লে এতিয়া ক্লাছ 9তে জনা নজনা অৱস্থাতে প্ৰেম হৈছিলে। তেতিয়া প্ৰেম আচলতে আজিৰ প্ৰেমৰ নিচিনা নহয়, তেতিয়া খুব মানে নিষ্পাপ আছিলে প্ৰেম আমাৰ। গতিকে তেতিয়া ক্লাছ 9তে মোৰ প্ৰেমৰ পৰিছিলোঁ। সেই প্ৰেম সফল হৈছিল? নাই নাই, সেই প্ৰেম মোৰ সফল হোৱা নাই। সফল হোৱাহেঁতেন কবিতা সৃষ্টি নহ'লহেঁতেন? নিশ্চয় কবিতা সৃষ্টি নহ'লহেঁতেন। প্ৰেম যেতিয়া সফল হয় তেতিয়া সৃষ্টি নহয়, কিন্তু যেতিয়া বিফল প্ৰেমত, মোৰ অনুভৱ সেইটো, বিফল প্ৰেমতহে সৃষ্টি হয় বুলি মই অনুভৱ কৰোঁ। হয়তো থাকে, বিষাদ থাকে, বিফল যেতিয়া হয়, বুকুত বিষাদ থাকে, তেতিয়া সৃষ্টি হয়। আপোনাৰ বাবে জীৱন কি? জীৱন মানে উদযাপন। জীৱন আপুনি প্ৰতিদিন উদযাপন? হয়, প্ৰতিটো দিনেই মই উদযাপন কৰিবলৈ বিচাৰোঁ, কিয়নো জীৱন মানুহে এবাৰেই পায়। গতিকে জীৱন বুলি ক'লে খুব মানে মানুহৰ বেয়া নকৰাকৈ নিজেই উদযাপন কৰাটোৱেই মই জীৱন বুলি ক'ম। নৈৰাশত ভোগা সেই হাজাৰ হাজাৰ যুৱক যুৱতীসকলক কি ক'ব আপুনি? নৈৰাশত ভোগা সেই হাজাৰ হাজাৰ যুৱক যুৱতীসকলক মই এটা কথা ক'ম, যে তেওঁলোকে নিজক চিনি পাবলৈ শিকিব লাগে, নিজক কৰ্ম কৰি যাব লাগে, কৰ্মৰ দ্বাৰা তেওঁলোকে আগবাঢ়ি যাবলৈ চেষ্টা কৰিব লাগে। যদি কৰ্মৰ দ্বাৰা তেওঁলোকে কৰ্ম কৰি থাকে তেতিয়াহ'লে তেওঁলোকে এদিন সফল হ'বই, আৰু সফল হ'লে তেওঁলোকে জীৱনটো উদযাপন কৰিব পাৰিব। বিফল হ'লে কিন্তু তেওঁলোকে জীৱন উদযাপন কৰিব নালাগে, তেওঁলোকে পৰাজয় স্বীকাৰ কৰিব নালাগে, তেওঁলোকে জীৱনটো প্ৰতিদিনেই উদযাপন কৰক। হয় হয় বাইদেউ, আমি পুনৰ সাহিত্য ক্ষেত্ৰখনলৈ আহিব খুজিম। প্ৰথম ছপা আখৰত আপোনাৰ নামটো কেতিয়া দেখিছিলে? ছপা আখৰত আচলতে মই কলেজৰ দিনতে দেখিছিলোঁ। প্ৰথমতে মই কলেজৰ মেগাজিনত যেতিয়া মোৰ কবিতা ওলাইছিলে তেতিয়া ছপা আখৰ দেখিছিলোঁ, আৰু ৱাল মেগাজিন এইবিলাকতো ওলায়, বাৰু ছপা আখৰেতো তাত নোলায়। সেই কলেজৰ দিনতে মই যেতিয়া হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ যে পঢ়ি আছিলোঁ তেতিয়া কবিতা ওলাইছিলে। আপোনাৰ তাতো কাব্যপুথিও আছে? অঁ, কাব্যপুথিও এখন মই ইতিমধ্যে কৰিলোঁ, যোৱা 7 ডিচেম্বৰত মই এখন উন্মোচন কৰিলোঁ গুৱাহাটী প্ৰেছ ক্লাবত, আৰু 2খন কবিতা পুথি মই এতিয়া কৰি আছোঁ। এখন মই এই সমাগত বিহু আমাৰ মঞ্চতে উন্মোচন কৰিম বুলি আশা পুহি ৰাখিছোঁ। আপোনাৰ কাব্যগ্ৰন্থৰ বিষয়ে অকণমান দৰ্শকসকলক জনাব নেকি?
কাব্যগ্রন্থ মানে কবিতাটো বহুতেই লিখিলোঁ, এতিয়া মোৰ কবিতা 2000 অধিক হৈ গ'ল, কিন্তু কাব্যগ্রন্থখন আমি কৰা বহুত দেৰি হৈ গ'ল। আচলতে কেতিয়াবাতে কৰিব লাগিছিলে, আচলতে ইমান ভবা নাছিলোঁ যে কাব্যগ্রন্থখন কৰিবই লাগে। কবিতাবোৰ লিখি থাকোঁ, তাৰপিছত লিখি থকাটোৱেই হওক আৰু ছ'চিয়েল মিডিয়া যুগ, যিহেতু ছ'চিয়েল মিডিয়াত যেতিয়া কবিতাবোৰ এৰি দিওঁ, দৰ্শকে মানে পাঠকে ভাল পায়, বহুত ধুনীয়া ধুনীয়া কমেণ্ট দিয়ে। তাৰপিছত বহুতে মোক চাজেষ্ট কৰিলে যে আপুনি এখন কবিতা পুথি কিয় নুলিয়ায়। তাৰপিছত উলিয়ালোঁ কবিতা পুথিখন, গতিকে সঁহাৰিও পাইছোঁ। সঁহাৰি বুলি ক'বলৈ হ'লে মই এইখিনিতে আৰু এটা কথা ক'বলৈ ভাল পাম। মোৰ এটা NGO মই কাম কৰোঁ, NGO এটা হেৰি মানে চলাই আছোঁ। সেইটো মোৰ 2007 চনতেই আমি হেৰি কৰিছিলোঁ, আমি 10 গৰাকী মহিলাই লগ লাগি পেলাই আমি প্ৰথমতে পিঠা পনা বনোৱা, তাৰপিছত আপোনাৰ আচাৰ, এনেকুৱা ধৰণৰ এইবিলাক কাম কৰিছিলোঁ। কাম কৰি কৰি তাৰপিছত আমি ফাণ্ড গোটালোঁ। ফাণ্ড গোটাই পেলাই আমি বিভিন্ন মহিলাক আমি মানে সেই ফাণ্ডৰ পৰা আমি একদম যত কিঞ্চিত মানে ইণ্টাৰেষ্টত আমি পইচা দিওঁ, যে শাক পাচলি বেপাৰী, তাৰপিছত এইবিলাক চাহৰ, এইবিলাক জেনেৰেলি আমি মহিলাসকলক বেছি সহায় কৰি আহিছোঁ। মই এইটো কথা এইকাৰণেই উলিয়াইছোঁ যে যিসকল মহিলা সেইসকল নিৰক্ষৰ, কিন্তু দেই তেওঁলোকে মোৰ কিতাপখন যেতিয়া মই কৰিছিলোঁ, তেখেতলোকে ইমান কবিতা কথা নাজানে। হয়তো কিছুমানে অকল চহীটোহে কৰিব জানে, পঢ়িব নাজানে। তেওঁলোকে কিন্তু কিতাপখন কিনি নিছে, এনেই লোৱা নাই, কিনি নিম। এটা কথা কৈছে যে বাইদেউ কিতাপ কৰিছে, আমি ঘৰত সজাই থৈ দিম। সেইটো মানে বহুত ভাল লাগে, মই সেইকাৰণে কৈছোঁ। এইবোৰ প্ৰাপ্তি মানে সেইটো ঘৰত সজাই থৈ দিবলৈ লৈ গৈছে। মোৰ 250 কপি মই কৰিছিলোঁ, এতিয়া মোৰ ওচৰত খুব বেছি 15 কপি মানে আছেগৈ। তেওঁলোকে কিন্তু কিনি নিছে, নিৰক্ষৰ, কিন্তু তেওঁলোকে ইমানখিনি সন্মান দিছে, সেইটো কাৰণে মই বহুত কৃতজ্ঞ তেওঁলোকৰ ওচৰত। আৰু কিন্তু এনেকুৱা মহিলাও আছে যাৰ অৰ্থৰ অভাৱ নাই, পঢ়া শুনাও কৰিব জানে, তেওঁলোকক কিন্তু উপহাৰ হিচাপে দিলে ভাল পায়, কিনি নিবলৈ ইচ্ছা নকৰে। সেইটো কাৰণে মই ভাবোঁ যে আমাৰ নিৰক্ষৰ মহিলাখিনিক বহুতে অৱজ্ঞা কৰে যে তেওঁলোকে ইমান নাজানে নকৰে, কিন্তু তেওঁলোকে যিখিনি মোক সন্মান কৰে সেইটো মানে মই তেওঁলোকক বহুত কৃতজ্ঞ। সেইটো মানে সুন্দৰ কথা এটা উপস্থাপন কৰিলে বাইদেউ, সঁচাকৈ হৃদয়ংগম কৰিবলগীয়া কথা। হয় হয় হয়, মহিলা সবলীকৰণৰ ক্ষেত্ৰতো আপুনি যথেষ্ট কাম কৰিছে। এনেদৰেই অনাগত দিনবোৰতো আপোনাৰ পৰা এইসকল নিৰক্ষৰ মহিলাসকলে আপোনাৰ সহায়ৰ হাতখন পাব বুলিও আমি আশাবাদী। হয় হয়, মই নিশ্চয় সহায় কৰি যাম। মোৰ লগত এতিয়া 3000 মেম্বাৰ আছে, তেওঁ মোৰ আশে পাশে মোৰ লগত কাম কৰি আছে, গতিকে সকলোকে মই যিমান পাৰোঁ মানে মই সহায় কৰিবলৈ চেষ্টা কৰোঁ। এতিয়া আজিকালিতো কাপোৰৰ ব্যৱসায়, অসমীয়া কেঁচা সোণৰ গহনাৰ ব্যৱসায় এইবিলাকতো হাত দিছে, গতিকে আমি তেওঁলোকক মানে আমাৰ যিটো ফাণ্ড আছে, ফাণ্ডৰ পৰা আমি তেওঁলোকক যথেষ্ট সহায় কৰোঁ। য'ত কিছু আমি ইণ্টাৰেষ্ট এটা লওঁ, তেওঁলোকো লাভৱান হয় আৰু আমি যিকেইগৰাকী চলাই থাকোঁ আমিও লাভৱান হওঁ, গতিকে সকলো লাভৱান হৈছে। ইজনে সিজনৰ হাতত ধৰি মানে আমি আগুৱাই যাবলৈ চেষ্টা কৰি আছোঁ। প্ৰথম সময়ৰ দৰ্শকসকলেও নিশ্চয় বাইদেউৰ কথাখিনিয়ে তেওঁলোকক উপকৃত কৰিব বুলি আমি আশা কৰিছোঁ। বাইদেউ, এনেদৰে আপুনি ভাল ভাল কামবোৰ কৰি যাওক, আমি পুনৰ আপোনাৰ ব্যক্তিগত জীৱনলৈ ঘূৰি আহিবলৈ খোজিম। বাইদেউ, পঞ্চমমান শ্ৰেণীত আমি এখন ৰচনা লিখিছিলোঁ, সেইখন ৰচনা আছিলে জীৱনৰ লক্ষ্য। আপোনাক মই নুসুধোঁ যে আপুনি সেই ৰচনাখনত কি লিখিছিলে, কিন্তু আপুনি ভাবেনে যে আপুনি ৰচনাখনত যি হ'ম বুলি ভাবি লিখিছিলে আপুনি সফল? নাই নাই নাই, যে ৰচনাখনত আমি যি লিখিছিলোঁ সেইটো সফল নহয়। আচলতে ৰচনাখন আমি অকল নম্বৰ পাবলৈহে লিখা নিচিনা হয়। আমি পঢ়োঁ, মোৰ জীৱনৰ লক্ষ্য মই ডক্টৰ হ'ম, মই ইঞ্জিনিয়াৰ হ'ম, মই টিচাৰ হ'ম, কিন্তু পাছত কিন্তু সেইটো নহয়গৈ। সময়ে জ্বলি আমাক লৈ যায়, আমি তাতে আমি সন্তুষ্ট থাকিবলগীয়া হয়। আপুনি সফল হোৱা বুলি ভাবেনে? সফল, মই এতিয়া সফল বুলি ভাবোঁ নিজকে। সময়ে মোক মানে খুব সুন্দৰ জেগা এডোখৰলৈ লৈ আহিছে। বৰ্তমানলৈকে মই খুব সফল বুলি মানে ক'ব খোজোঁ। সময় এনেকুৱা জেগা এডোখৰত মোক লৈ গৈছে য'ত মোৰ মানে নোপোৱা বুলি ক'বলৈ একো নাই, যদিও প্ৰেমত মই বিফল হৈছোঁ বুলি কৈছিলোঁ, প্ৰথম প্ৰেমত বিফল হৈছোঁ, কিন্তু এতিয়া মোৰ চাৰিওকাষে প্ৰেম, প্ৰেম আৰু প্ৰেম, প্ৰেমেৰে ভৰপূৰ হৈ থাকক আপোনাৰ জীৱন, আমি তাৰেই কামনা কৰিলোঁ। আপোনাৰ চাৰিওকাষে ইমানবোৰ শুভাকাংক্ষী আছে, আপোনাকনো ইয়াতকৈ আৰু কি লাগিছে? হয় হয়, সেইটোৱে ডাঙৰ কথা। হয়, দৰ্শকসকলে নিশ্চয় আপোনাৰ পৰা আৰু এটা প্ৰেমৰ কবিতা শুনিবলৈ খুজিব। প্ৰেমৰ কবিতা এই মুহূৰ্তত মোৰ মনত পৰিছে, আওখিত জোনাকৰ কবিতা লিখি চকুৰ পানীক সুধো তোমাৰ বাতৰি, নিসংগতা কালিংগন কৰি কবিতা তাকো তোমাৰ এই ছবি, জীৱনৰ আলিকে কৰি বাৰে এবাৰে হেৰুৱাওঁ মোৰ যৌৱনৰ পাণ্ডুলিপি, কেতিয়াবা কোনো নিস্তব্ধ হিতৰ সেমেকা ৰাতি চাবলৈ মন যায় তোমাৰ হৃদয় খঞ্জুমি, কি লুকাই আছে তাত মলৈ তোমাৰ প্ৰেম, ভালপোৱা নে ঘৃণা? খুব সুন্দৰ
সন্মান বিশ্বাসটো লাগিবই, লগতে সন্মান লাগিব। যদি সন্মান নাথাকে সেই প্ৰেম কিন্তু খিৰিকিয়ে পলাব। সুন্দৰ কথা ক'লে। কোৱা হয় প্ৰতিজন পুৰুষৰ আঁৰত এগৰাকী মহিলা থাকে, আপোনাৰ আঁৰত কোনজন পুৰুষ আছে? হয় সেইটো কথা কয়, কিন্তু মই সেইটো কথা বিশ্বাস নকৰোঁ। মোৰ আঁৰত যে কোনোবা পুৰুষৰ কাৰণে মই সফল হৈছোঁ, মই নিজেই নিজৰ প্ৰেৰণা। আৰু মোৰ ঘৰখন আছে, ঘৰখনৰ মোৰ ল'ৰা, বিশেষকৈ মোৰ ছোৱালী, মোৰ গৃহটো আছে বাৰু লগত, কিন্তু মোৰ ল'ৰা আৰু ছোৱালী মোৰ বহুত প্ৰেৰণা। সিহঁতে মোক চব কথাতে ইমান মানে ছাপৰ্ট কৰে, ইমান সহযোগ কৰে। গতিকে মই ভাবোঁ মোৰ ল'ৰাটোক মই কওঁ যে তোমাৰ নিচিনা দহটা ল'ৰা যদি মই জন্ম দিলোঁহেঁতেন তেতিয়া মই সুখী হ'লোহেঁতেন। মোৰ এটা ল'ৰা, এজনী ছোৱালী। গতিকে আজিকালি সৰু সৰু সংসাৰ কৰে, কেনেকৈনো ডাঙৰ কৰিম এনেকুৱা মানে উশৃংখল ল'ৰা ছোৱালী। কিন্তু মই মোৰ ল'ৰা ছোৱালীকেইটাক লৈ বহুত মানে গৌৰৱ অনুভৱ কৰোঁ। বোলো এনেকুৱা ল'ৰা ছোৱালী কেইবাটাও যদি হয়, বিশেষকৈ ল'ৰাবিলাক উশৃংখল বুলি কয় নহয় জানো, গতিকে মই তাক কওঁ বা মই নিজে কেতিয়াবা সি শুই থাকিলে মই কৈ থাকোঁ যে তোমাৰ নিচিনা যদি মই দহটাও পাঁচটাও যদি ল'ৰা জন্ম দিলোঁহেঁতেন, মই আমনি নেপালোঁহেঁতেন, মই কিয় নিদিলোঁ, এনেকুৱা মোৰ মানে অনুশোচনা হয় এতিয়া। বাইদেউ সাংসাৰিক দিশটোত যথেষ্ট সুখী যেন মনোভাৱ হয়, সুখী সুখী। এনেদৰে প্ৰতিটো সন্তানে নিজৰ মাকক গৌৰৱ অনুভৱ কৰিবলৈ যদি সুবিধা দিয়ে, আচলতে মাতৃত্বৰ তাতকৈ আৰু বেলেগ একো নাই। সেইটোৱে মানে মোৰ ল'ৰা এতিয়া মোৰ ফ্ৰেণ্ড ফেলোশ্বিপ পৰা গাইড বুলি ক'লেও বেয়া নহয়, মোৰ বন্ধু, একদম চবতকৈ বিশ্বাসী বন্ধু। গতিকে মোৰ সেইটো ভাল লাগে। অৱশ্যে ছোৱালী মোৰ লগত নাথাকে, তথাপিতো তাই দূৰত থাকি মোক বহুত ছাপৰ্ট কৰে। এতিয়া বিহু যেতিয়া আহি আছে, মই বিহু মই তাৰে সাংস্কৃতিক সম্পাদিকা, গতিকে মোৰ বিহু বুলিয়ে তাই দুদিনৰ কাৰণে হ'লেও তাৰ পৰা উৰা মাৰি আহিব যে মায়ে বিহু কৰি পাতিব, গতিকে মই যাবলৈ যাব লাগে চাবলৈ। সেইটোৱে ভাল লাগে আৰু। আচলতে সন্তান একোটা পিতৃ মাতৃৰ আইনা স্বৰূপ। হয় হয় পিতৃ মাতৃৰ আইনা স্বৰূপ। গতিকে আপোনালোক কিমান বেছি ভাল সমাজৰ হৈ কাম কৰিছে, সৰুৰে পৰা সেই শিক্ষাটোৱে পাই আহিছে, গতিকে তেওঁলোকো নিশ্চয় সৎ মানুহেই হ'ব। বাইদেউ, মই আপোনাক এতিয়ালৈকে সোধা নাই, অথচ আপোনাৰ ক'বলৈ মন গৈছে, এনেকুৱা কিবা কথা আছে নেকি? ক'বলৈ মন যোৱা কথাটো, মই এটা কথা ক'বলৈ মুহূৰ্তত মন গৈছে, মই এই যে আজি সাহিত্য জগতখনলৈ আহিলোঁ তাৰ মানে অলপ কাৰণ এটা মই ক'বলৈ বিচাৰিছোঁ। আচলতে মই বহুত অনুষ্ঠান জন্ম দিছিলোঁ, বহুত অনুষ্ঠানৰ লগত জড়িত আছিলোঁ। এটা বিশেষ অনুষ্ঠান, মই নাম মুহূৰ্তত ল'ব খোজা নাই, অনুষ্ঠানৰ পৰা মই কিছু প্ৰতাৰিত হৈছিলোঁ। জন্ম দিয়া অনুষ্ঠান প্ৰতাৰিত হোৱাৰ বাবে মই তেতিয়া অনুষ্ঠানৰ পৰা লাহেকৈ আঁতৰি আহিছিলোঁ। একেবাৰে আঁতৰি অহা নাই, কিয়নো মই জন্ম দিয়া অনুষ্ঠান এটা প্ৰসৱ বেদনাটো গাত থাকিবই। কিন্তু মই মেইন মুখ্য পদবীৰ পৰা মই আঁতৰি আহি পেলাই মই হীনমান্যতাত ভুগিছিলোঁ, খুব দুখ লাগিছিলে। তাৰপিছত মই লিখিবলৈ আৰম্ভ কৰিছিলোঁ কবিতা, প্ৰথমতে প্ৰতিবাদী কবিতা লিখিছিলোঁ, তাৰপাছত লাহে লাহে প্ৰেম কবিতা। মোৰ আচলতে সেই অনুষ্ঠানটোৱে যে মোক প্ৰতাৰণা কৰিছিলে যে গুৰ মাৰি গঙাত পেলোৱা বুলি কয়, মই এতিয়া মই নিজকে মানে গৰ্বৰে ক'ব পাৰোঁ যে সেই যে যদি মই সেই অনুষ্ঠানটোৰ লগত আজিও থাকিলোহেঁতেন, মই হয়তো ইমান সৃষ্টি কৰিব নোৱাৰিলোহেঁতেন, সিহঁতৰ পাছতে থাকিলোহেঁতেন, সেইবিলাকেই কৰি থাকিলোহেঁতেন, গতিকে মোৰ নিজাকৈ সৃষ্টি নহ'লহেঁতেন। মই সেইটো কাৰণে প্ৰতাৰণা, প্ৰেমত প্ৰতাৰণা হ'লে মানুহে যে বহুত কাম কৰিব পাৰে, গতিকে সেই অনুষ্ঠানটোৱে যেতিয়া প্ৰতাৰণা কৰিছিলে তেতিয়া মই লিখা আৰম্ভ কৰিলোঁ। খুব লিখিলোঁ, বহুত লিখিলোঁ, মই কৈছোঁ নহয় 2000 কবিতা মোৰ প্ৰায় হৈছে লিখা, গতিকে সেইটো এটা মোৰ প্লাছ পইণ্ট। হয় হয়, ভালে থাকক বাইদেউ, আৰু নিজেই নিজৰ প্ৰেৰণা হ'ব লাগিব, এই কথাষাৰ আপুনি এইমাত্ৰ কৰিব আৰু এইটো আপুনি নিজে প্ৰমাণো কৰিলে, আৰু প্ৰতাৰণা আপোনাৰ বাবে হৈ পৰিছে আশীৰ্বাদ। হয় হয়, সেইটো একেবাৰে, এতিয়াও মোক সেই অনুষ্ঠানৰ লোকেই মোক কয় যে আপোনাক গুৰমাৰি গঙাতে পেলালে, গতিকে আপুনি এতিয়া মই এখন তেতিয়া নাদৰ বিকুলি হৈ আছিলোঁ বুলি ভাবোঁ নিজকে, দেই মোৰ অনুভৱটো কৈছোঁ। এতিয়া মই এখন সাগৰ পাইছোঁ, গতিকে সাগৰত মই ইচ্ছামতে মানে ঘূৰিব ফুৰিব পাৰিছোঁ, কিন্তু নাদতটো তেনেকৈ নোৱাৰি, নাদৰ বিকুলি হৈ থকাতকৈ সাগৰত থকাটো মোৰ মতে বেছি মানে ভাল। হয় হয়, কেইদিনমান আগৰে পৰা আপোনাৰ গল্প পঢ়িবলৈ পাই আছোঁ আৰু গল্পসমূহৰ পটভূমি আপোনাৰ ব্যক্তিগত যেনে বোধ হৈছে আৰু সত্য ঘটনাৰ আলমতে,
সেইটোৱে এতিয়া মই প্ৰথমতে কবিতা লিখিছিলোঁতো এতিয়া মই গল্প লিখিবলৈ লৈছোঁ সত্য ঘটনা আলমতে লিখিছোঁ তাৰ মাজতে ধৰক মাংস খালে বইলটো খাবলৈ ইমান টেষ্ট নহয় মা মছলা দিবই লাগিব গতিকে মই তাত অলপ ৰহণ সানিছোঁ কিন্তু আচলতে 80% সত্য ঘটনা আলমতেই মই লিখিছোঁ বহুতে ভাল পাইছে গল্পটো এনা ডিব্ৰুগড়ৰ পৰা এগৰাকী তিনিচুকীয়াৰ পৰা ফোন কৰিছে মোৰ মেছেঞ্জাৰত ফোন নাম্বাৰ বিচাৰি খুব ভাল পাইছোঁ বুলি কৈছে গতিকে তেনেধৰণে লিখি যাম আৰু মোৰ জীৱনৰ মানে বহুত কাহিনী আছে বহুত ঘটনা এনেকুৱা ধৰণৰ ঘটনা যিটো সামাজিকভাৱে মই দেখি আহিছোঁ তেনেকুৱা ওপৰত মই গল্প লিখি যাম এতিয়া কবিতাটো স্থগিত ৰাখিছোঁ বৰ্তমান দুই এটা মাজে মাজে লিখিম কিন্তু গল্পত হাত দিছোঁ এতিয়া আপুনি গল্প হওক কবিতা হওক বা আপুনি নানান ধৰণৰ সামাজিক কৰ্মত আপুনি লিপ্ত হৈ আছে বা কাম কৰি গৈছে গতিকে সেই অনুযায়ী আপুনি স্বীকৃতি পোৱা বুলি আপোনাৰ মনে ধৰেনে স্বীকৃতি পোৱা বুলি মানে ৰাইজে যে মৰম আশীৰ্বাদ দিছে সেইটোৱে মোৰ কাৰণে স্বীকৃতি সেইটোৱে স্বীকৃতি তাৰ মোক যে এটা বঁটা দিব কোনোবাই অৱশ্যে দুই এটা মোক বঁটা বুলি নকওঁ দেই বঁটাটো নহয় সন্মান জনাইছে বহুত ঠাইত মোক বোকাখাটত এনেকুৱা সেইদিনা দৰঙতো এনেকৈ মাতিছে বিভিন্ন ঠাইত মোক সন্মান জনাইছে কিন্তু ৰাইজে যে মৰম কৰে আপোনাৰ বস্তুটো ভাল লাগিছে অন্তৰ চুই গৈছে তেতিয়া সেইটোৱে মোৰ মানে স্বীকৃতি বেলেগ স্বীকৃতি মোক একোৱে নালাগে ৰাইজে আদৰি লৈছে ৰাইজে মৰম আশীৰ্বাদ দিছে সেইটো মোৰ কাৰণে বহুত ডাঙৰ স্বীকৃতি তাতকৈ বঁটা লৈ পেলাই মোৰ স্বীকৃতি মই বিচৰা নাই মানে জীৱনটো যদি আপুনি নতুনকৈ জন্ম ল'বলৈ সুবিধা পায় তেতিয়াহ'লে আপুনি আপোনাৰ জীৱনৰ কোনসমূহ দিশ আপুনি সলনি কৰিবলৈ খুজিব নতুনকৈ যদি মই পাওঁ তেতিয়া পুনৰ্জন্ম এতিয়া প্ৰথম কথা মোক খুব সৰুতে বিয়া হৈছিলে দেই হায়াৰ ছেকেণ্ডেৰী দিয়ে সেইটো মই মানে এতিয়াও মানে দুখ লাগে মই মোৰ ছোৱালীয়েও কৈ থাকে মা তুমি ইমান সৰুতে বিয়া হ'লা সেইটো মই প্ৰথমতে মই সেইটো হেৰি কৰিম তাৰমানে মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰাই নাছিলোঁ ৰিজাল্ট দিয়া নাছিলে তেতিয়াই বিয়া হৈছিলোঁ বিয়া হৈ মই তাৰপাছতহে মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছোঁ বিয়াৰ পাছত কিন্তু সেইটো মোৰ থাকি গ'ল দুখ এটা বহুত থাকি গ'ল হয়তো কলেজীয়ালটো ছোৱালীকালটো বুজি নাপালোঁ অৱশ্যে মোক এতিয়া ঘৰৰ পৰা কোনো বাধা নাই বাধা নহ'লেও কিন্তু ছোৱালীটো এটা ছোৱালী আৰু এটা বেলেগ এতিয়া মই ঘৰৰ পৰা ওলাই গ'লেও মোক চিন্তা নকৰিবলৈ ক'লেও মোৰ ঘৰখনৰ প্ৰতি চিন্তা হৈছে ল'ৰাটো আছে এওঁ আছে ঘৰখন আছে কিন্তু ছোৱালী যেতিয়া হৈ থাকিলোঁ তেতিয়া মা দেউতা থাকিব আৰু ইমান চিন্তা নাই প্ৰথম সেইটো মই চেঞ্জ কৰিম মোৰ মানে একে উপযুক্ত হৈ পেলাই মোৰ আচলতে খুব চাকৰি কৰাৰ ইচ্ছা আছিলে পঢ়াটো বেয়া নাছিলোঁ মোৰ ঘৰৰ মানে চাৰিজনী ছোৱালী ল'ৰা নাছিলে দেউতাহঁতে মই মোক চাকৰি কৰিব বা এনেকুৱা ধৰণৰ ভাবিছিলে যিহেতু পেটাকেইজনীতকৈ মই ভাল আছিলোঁ পঢ়াত গতিকে সেইটো আশা পূৰ্ণ নহ'ল কিন্তু নতুনকৈ যদি জন্ম হয় মই এটা চাকৰি এটা মানে খুব মানে কৰা নিজৰ যদিও মই নিজস্বভাৱে এতিয়া মই যথেষ্টখিনি মোৰ আছে সবল মই অৰ্থনৈতিকভাৱে মই নিজেই ইনকম কৰোঁ কিন্তু এতিয়া ধৰক তেনেকুৱা ধৰণৰ স্বীকৃতি মানে কি মই চাকৰি মই অমুক মই টিচাৰ এনেকুৱা ধৰণৰ মোৰ এনেকুৱা পৰিচয় নাই কিন্তু টকা আছে কিন্তু তেনেকুৱা ধৰণৰ পৰিচয় এটা যে দিব নোৱাৰে সেইটো কাৰণে মোৰ বহুত আফচোচ থাকি যায় গতিকে ইনকমটো বহুতেই বহুত ভাগে কৰে বহুত কাম কৰি কৰি ক'লে কিন্তু এই এটা যে পৰিচয় এটা নিজকে লাগে যে সক্ৰিয় পৰিচয় এটা আপোনাৰ সেইটো মোৰ মানে পূৰণ কৰিলে বাইদেউ আপোনাক ৰামধেনু অনুষ্ঠানত আমি এনেদৰে কথা পাতিবলৈ পাই সঁচাকৈ গৌৰৱ অনুভৱ কৰিছোঁ অনাগত দিনবোৰতো আমাক এনেদৰে সহযোগিতা কৰিব বুলিও আমি আশা কৰিছোঁ বাইদেউ ভালে থাকক সামাজিক কামবোৰ কৰি যাওক আৰু সদায় বিন্দাস থাকক এনেদৰে থাকক হয় এনেদৰে থাকক আৰু কবিতা লিখিবলৈ আপুনি নিজৰ কলমটো সদায় লগত ৰাখক আৰু নতুন নতুন দিশসমূহ যেনেদৰে আপুনি গল্পত হাত দিয়া বুলি ক'লে আমি দুদিন পিছত যাতে শুনিবলৈ পাওঁ যে বাইদেউ উপন্যাস এখনো লিখি সম্পূৰ্ণ চেষ্টা কৰি যাম বাইদেউ যিহেতু আমাৰ সময় আহিছে আৰু দৰ্শকসকলকো ইমান সময় আমি ধৰি ৰাখিব নোৱাৰোঁ সেইবাবে এই অনুষ্ঠানটোৰ পৰা বিদায় ল'ব লাগিব ৰামধেনু অনুষ্ঠানত আহি আপোনাৰ কেনে লাগিছে অকণমান আপোনাৰ মনোভাৱ ব্যক্ত কৰক ৰামধেনু অনুষ্ঠানলৈ আহিবলৈ পাই মই নিজকে সঁচাকৈ সৌভাগ্যৱান অনুভৱ কৰিছোঁ মোৰ নিচিনা মহিলা এগৰাকী যে মনৰ কথাখিনি আপোনালোকে বাণীবদ্ধ কৰি ৰাইজক আগলৈ এৰি দিছে সেইটো বহুত ডাঙৰ কথা মোৰ কাৰণে সেইটো বহুত গৌৰৱৰ কথা গতিকে ৰামধেনুসমূহ কৰ্মকৰ্তালৈ মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ তোমালৈ বহুত বহুত মৰম আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ বাইদেউ ভালে থাকক প্ৰিয় দৰ্শক ইমান পৰে বন্তিমা ফুকন বাইদেউৰ আত্মজীৱনীৰ কথা জানিবলৈ পাৰিলে অনুষ্ঠানটি চাই নিশ্চয় আপোনালোকে উপকৃত হৈছে যদি আপোনালোকে অনুষ্ঠানটি চাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি আমাক জনা উৎসাহিত কৰিবলৈ নাপাহৰিব তেনেহ'লে এৰিছোঁ ধন্যবাদ নমস্কাৰ